नमस्कार সকলোকে হাদৰ সম্ভাষণ জনাই মই হপুন পিয়াখি প্লাবিতাই আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ আশা কৰোঁ আপোনালোক সুস্থ হৈ আছে আৰু আমিও কুশলেই আছোঁ আজি আমাৰ দুজন মহান ব্যক্তিৰ এটা বিশেষ দিন আৰু সেই বিশেষ দিনটোত মই তেখেতসকল তেখেত দুজনক সশ্ৰদ্ধ প্ৰণাম জনাই এগছি চাকি জ্বলাইছোঁ আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 453 সংখ্যক তিৰুভাৱ তিথি আৰু বিশ্ববৰেণ্য শিল্পী সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 95 সংখ্যক জন্মদিন অসমীয়া জাতিৰ দুয়োগৰাকী মহানায়কলৈ শতকোটি প্ৰণিপাত জনাইছোঁ আৰু সঁচাকৈয়ে একদম সৰুৰ পৰাই ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটা গীতে মোৰ অন্তৰ চুই গৈছিলে আৰু সৰুৰ পৰাই মই এই গীতটোত কেইবাবাৰো নাচিছোঁ আগতে বহুত কম্পিটিশ্যন কৰিছিলোঁ কম্পিটিশ্যনবিলাকতো সদায় মই প্ৰথমে হৈছিলোঁ কিন্তু এতিয়া মই সেই গীতটোত অকণমান নাচিবলৈ মন গৈছে তেখেতক সোঁৱৰি পেলাই তেখেতক শ্ৰদ্ধা জনাই অকণমান নাচিবলৈ মন গৈছে আৰু এতিয়া মই সিমান তেনেকৈ নাচিব নোৱাৰোঁ কাৰণ বহুদিন একো নচাই নাই এনেই অকণমান তেখেতৰ গীতটোত অকণমান নাচিম বুলি ভাবিছোঁ তথাপি শান্ত সাগৰৰ মৃণালয়ন্ত মনৰ প্ৰশান্ত সাগৰৰ নায়াজি অন্ত অজস্ৰ নৰে নৱনৱগতিৰে আনি দিয়ে আহায় তুৰন্ত প্ৰশান্ত পাৰৰে মহা মহা জীৱনৰ শান্তি আজি নৱ নৱ সৃষ্টি দৈত্য দানৱে কৰে নিষ্ঠুৰা ঘাত বিশ্ৰান্ত কেহে মানো শান্ত সাগৰৰ নিমলয়ন্ত সাগৰ সংগম আঘাত দিছে আজি সংঘা বৃষ্টিৰ ভেননি অনন্ত সংঘাতে আনে প্ৰশান্ত সাগৰত প্ৰগতিৰ নতুন দিগন্ত কেহে মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালয়ন্ত সাগৰ সংগম গভীৰ প্ৰশান্ত সাগৰৰ ভক্তিয়ে ধ্বংসক কৰে বিভ্ৰান্ত অগণন মানৱ শান্তিৰ সমদল সৃষ্টি কমি জীৱন্ত কেহে মনৰ প্ৰশান্ত সাগৰত পূৰ্ণিমালয়ন্ত সাগৰ সংগম সাগৰ সংগম তথাপি